কওকচোন আজি কি অনুষ্ঠান কেনেকে কি আয়োজন কৰিছে আপোনালোকে? আমি ডিমাচা সাহিত্য সভা হোজাই জিলায় 139 বীর সম্মেলন কংসা তেওঁৰ মৃত্যুবার্ষিকী আমি আজি ইয়াত আমাৰ এই ডিমাচা সাহিত্য সভা হোজাই জিলাৰ ডিমাচা সাহিত্য সভা ভৱনত আমি আয়োজন কৰিছোঁ গোটেই জিলা ভিত্তিক। ইয়াতে বাহিৰৰ পৰা কোনোবা তেনেকৈ অতিথিক আপোনালোকে আমন্ত্ৰণ কৰিছিলে নেকি? অতিথি হিচাপে আহিছে আমাৰ ডিমাচা সাহিত্য সভাৰ সভাপতি মাননীয় ৰমেশ থাউচেন আৰু ডিফু কলেজৰ ফিজিক্স ডিপাৰ্টমেণ্টৰ প্ৰফেচাৰ ভাস্কৰ বড়ো তেওঁ আহিছে। আৰু ইয়াৰ বাহিৰেও আমাৰ এই হোজাই জিলাৰ সাহিত্য লগত জড়িত বহু গুণী জ্ঞানী ব্যক্তিসকল আজি উপস্থিত হৈছে। আৰু ইয়াৰ লগতে আমাৰ বিভিন্ন স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলেও অংশগ্ৰহণ কৰিছে, ৰাইজেও অংশগ্ৰহণ কৰিছে।